ভাল ঘৰে পাৰিম খাল আৰু কেনেকৈ যদি চাই ভালকে হাই গাই ছয় নতি নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আপোনালোক সকলোকে আশা কৰিছোঁ অকলেই ভালে আছে বৰ্তমান মই ভালে আছোঁ এতিয়া মই আজি ৰাতিপুৱা ৰাতিপুৱা ভিডিঅ'টো আৰম্ভ কৰিছোঁ ৰাতিপুৱা এতিয়া আঠটা বাজিছে আৰু এতিয়া মই সেইদিনা হালধি উঠাইছিলোঁ সেই হালধিখিনি বইল কৰি ল'ম আৰু ইয়াতে কেনেকৈ আৰু নিজে বইল কৰি নিজে কেনেকৈ পাউডাৰ কৰিব পৰা যায় ইয়ে আপোনালোকক অকণমান দেখুৱাব বিচাৰিছোঁ আশা কৰিছোঁ স্কিমটো কৰিম ভিডিঅ'টো চাব বুলি আৰু শেষত জনাবলৈ নাপাহৰিব কেনে লাগিছে এইখিনিতে এইখিনিত জুই জ্বলাবলৈ জেগা নাই চৌকা আছে চৌকাটো এতিয়া মানে যোৱা বছৰ জ্বলাইছিলোঁ যেতিয়া বেছি ঠাণ্ডা পৰে তেতিয়া চৌকাখিনি বাৰাণ্ডাতে জ্বলাওঁ আৰু এতিয়া ইমান ঠাণ্ডা পৰা নাই গতিকে চৌকাটো মানে ভাঙি আছে আৰু এইখিনি ঠিক ঠাক কৰিবগৈ লাগিব আৰু মাটি একচুৱেলি নাই চৌকাটো বনাই থোৱা আছে অলৰেডি আৰু মাটি ভৰাই চৌকাটো ঠিক ঠাক কৰি পেলাই বাৰাণ্ডাত জ্বলাব লাগিব তেতিয়ালৈকে সেইখিনিতে এতিয়া জ্বলাই লৈছোঁ আৰু সেয়াহে জুই জ্বলালে অদায় কেৰি বেগ ল'ব লাগে কেৰি বেগ দি জ্বলালে অলপকৈ জুই জ্বলি যায় আগতে আমি কেৰাচিন দি জুই জ্বলাইছিলোঁ গতিকে আজিকালি কেৰাচিনৰ সুবিধা নাই আৰু কেৰিবেগেই সুবিধা কেৰিবেগ ঘপককৈ মানে জুই জ্বলি যায় গতিকে কেৰিবেগে ইউজ কৰা যায় এয়া সেইবাবে জ্বলাই লৈছোঁ কেৰাহী বহাই লৈছোঁ এতিয়া তাৰপিছত হালধিখিনি দিওঁ আৰু সেয়া হালধিখিনি সেইভাগে বইল কৰি লৈছোঁ হালধিখিনি মই ধুই থোৱা আছিলে ধুই শুকুৱাইছিলোঁ তাৰপিছত আকৌ এবাৰ অকণমানকৈ ধুই লৈছোঁগৈ আৰু আৰু ধুই লৈ সেইবাগে বইল কৰিছোঁ আৰু সেইখিনি উতলিব দিছোঁ উতলি থাকক তেতিয়ালৈকে মই সেই মাটিডখৰ অকণমান ঠিক ঠাক কৰি ল'ম এয়া পাটৰ আছে সেই মাটিডোখৰ সেই পাটৰটো চালি ল'ম কাৰণ মিহি মিহি পাটৰ আছে ইয়াত গতিকে সেই চালনি দি সেইভাগে চালি ল'ম আৰু সেইবাগে চালি লৈছোঁ কাৰণ কি ইয়াত বালি মাটি হয় সৰু মিহি মিহি পাটৰ আছে গতিকে সেইবাগে চালনী দি চালি লৈছোঁ মই বৰ ইউজ কৰা নাছিলোঁ সেইডোখৰ কাৰণ ইয়াত চাং থাকেই বাৰ মাহে চাং থাকে লাও ভোল কোমোৰা সেইবোৰ লগাই থোৱা থাকে ছিজেনৰ বস্তুবোৰ লগাই থোৱা থাকেই চাঙত এইবাৰ চাংটো ভাঙি দিলোঁ গতিকে সেইবাৰ লগাওঁ আৰু কিবা কিবি লগাওঁ আৰু সেইকাৰণে চালি লৈ লৈছোঁ আৰু সেইবাগে মোৰ বাৰীকণ দেখিবলৈ সৰু নালাও আছে ওচৰত মই কিবা ন কিবা থাকেই মোৰ জলকীয়া আদা যেনেকৈ হালধি সেইদিনা ইমানখিনি উলিয়ালোঁ তাৰপিছত সেনেকৈ কিবা ন কিবোৰ থাকেই আৰু পদিনা সেইবোৰ কেতিয়াও মই মাৰ্কেটৰ পৰা নলওঁ কাৰণ মই সেইবিলাক বস্তু ইয়াত সৰু সুৰা হ'লেও যেনেকৈ লগাই থওঁ আৰু যেনেকুৱাই হওক লগাই থওঁ আৰু সেয়া কৰি আছোঁ হৈ গৈছে তাৰপিছত ইয়াত গোবৰ দিম আৰু সেইফালে আৰু সেয়া হালধি হৈ আছে আৰু মোৰ লগৰীয়াই মোক চাহ খাবলৈ দিছে মাজতে টিপিন খাবলৈ দিছে আপু কাহে দেখাই নি দেউজি ৰ'দৰ পোহৰত দেখা পানাই বিচাৰিছো ক'ত গ'ল ক'ত গ'ল বোলে এতিয়া দেখা পাইছো কিয় বোল ৰ এডিট কৰে বহুত আৰু সেয়া মই কাম কৰি থকা দেখি চাহ বনাই লৈ আনিছে মোক চাহ খাবলৈ দিছে চাহ খাইছে এতিয়া টিফিন খাই দিম ন চুবে কেনে বাজে ন বাজগৈ না দহ বাজি হ'লে পা চুবে আঠ বাজি চাম আৰু সেয়া মোৰ ৰেডি হৈ গ'ল তাৰপিছত সেয়া হালধি হৈ আছে সেইখিনি অকণমান দুই ঘণ্টা শুকাব দিম তাৰপিছত গৈ কেনেকৈ পিচিম সেয়া আপোনালোকক দেখুৱাম হা হা পিছে ভাবি কাম কৰাই আমি সেইখিনিতে চবেই আৰু চব একেলগে মিলি কাম কৰি থাকোঁ আৰু আৰু সেয়া তাৰপিছত সেইখিনি এতিয়া কাম কৰোঁ গোবৰ দিম এতিয়া গোবৰ দিয়াটো আমাৰ এওঁ কৰিব দিম এতিয়া সেইখিনিত গোবৰ মিলাই দিম তাৰপিছত কাইলৈ বাদ দুদিনৰ পিছত ধনিয়া লগাই দিম ধনিয়া কিবা কিবি লগাই দিম আৰু সেইখিনিতে কি ধুনীয়া হৈ গ'ল এতিয়া পাত্ৰৰ পাত্ৰ হৈ আছিলে সেইডোখৰ সেয়া ना बढ़िया हुआ ना अभी आ जाएगा हाँ हाँ हा? नेमू हाँ नेमू पता नहीं है कोरोना लग गया कोरोना जब से हुआ ना तब से लगा नहीं है <laughs> ना भाभी ये कोरोना लग गया नेमू, <laughs> <प्याना> नेमू? <laughs> उससे पहले लगा था प्याज उठ रहा है ना बस प्याज उठ रहा है प्याज उठ रहा है আৰু সেয়া তেনেকৈ আমি পিছফালে গপ্পা মাৰি থাকোঁ আৰু চব একেলগে মিলি সেইখিনিতে আছে আৰু ওচৰৰে আৰু মোৰ শাকখিনি কি ধুনীয়া উঠিছে আৰু এতিয়া চাহ চাহ খালোঁ এতিয়া চাহ বনাই খোৱালে এতিয়া আকৌ কামত লাগোঁ মানে পৰছি হ'লে এনেকুৱা হ'ব লাগে হয় নহয় না পৰচিটো চাহ বনাইছে চাই বনাই আনি দিলে আকৌ কৈছে বোলে দচা আনি দিম দচা নালাগে এতিয়া মই গা চা ধুই পেলাইহে খাম এতিয়া নে সেই নাহা দুই খালিংগৈ আবিতো একদম কৰিলিত হ'কা বাই এয়া কামত লাগি আছোঁ তাৰপিছত আহিছে ঘৰত জোনাপ আহিছে জোনাপ এয়া জোনাপক দেখুৱাইছোঁ এই আমাৰ জোনাপ আহিছেকুম জোনাপ ভালে আছে সেয়া কাম কৰি আছোঁ পিছফাল পুৰা কাম কৰি আছোঁ আৰু সেয়া আৰু আমাৰ এইও সেইদি গোবৰ মিলাই দিছে সেই মিলাই থৈ দিব সেইকাৰণে দুদিনমান থাকিলেই হৈ যাব কামত লগাইছোঁ কৰিব লাগে হয় নহয় সেইকাৰণে গোবৰ মিলাবত লগাই দিছোঁ আৰু সেয়া এয়া সেইখিনি বইল কৰা হৈ গ'ল তাৰপিছত সেইখিনি উলিয়াই লৈছোঁ দুবাৰকৈ বইল কৰিব লাগিব কাৰণ কেৰাহী সৰু হৈ গ'ল হালধি বেছি গতিকে সেইখিনি উলিয়াই লৈছোঁ তাৰপিছত সেইভাগে গোটেইকণ বৰ বইল কৰি লৈ ল'ম সেইখিনি পানী নিজৰিব দিম অকণমান দুই ঘণ্টামান ৰ'দত দি দিম তাৰপিছত সেইখিনি কি কৰা যায় সেয়া আপোনালোকক দেখুৱাম আৰু সেয়া সেইখিনিও এতিয়া দি দিছোঁ তাৰপিছত সেয়া বইল কৰা হৈ গ'ল তাৰপিছত পানী নিজৰ পিছত সেইফালে ডলাত মেলি দিছোঁ মই দুই ঘণ্টা ৰ'দত দি দিছোঁ ৰ'দত দিয়াৰ পিছত সেইবাবে মই পিচি লৈ লৈছোঁ পিয়না দি গোটেইখিনি হালধি সেইবাবে পিয়নাত পিচি লৈ লৈছোঁ পিয়নাত পিচি ল'লে একদম ধুনীয়াকৈ কৰকৰীয়া হয় শুকাই যায় গতিকে অকণমান মেহনত আছে আৰু মেনত হ'লেও মানে কৰিব লাগিব আৰু সেইবাবে অকণমান সময় উলিয়াই আৰু সেইবাবে গোটেইখিনি হালধি পিচি লৈ লৈছোঁ আৰু কি ধুনীয়াকৈ পিচ খাই গৈছে বইল কৰা হৈ গৈছিলে যে নৰম হৈ গৈছে একদম কেঁচাক খেচাককৈ পিচ খাই গৈছে ধুনীয়াকৈ আৰু সেয়া মিক্সি দিও পিচিব পাৰিব মিক্সি দি পিচিলে আপোনাৰ গেলগেলীয়া হ'ব কিবা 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 ধৰণে হৈ যাব সেইকাৰণে গতিকে ইয়াত পিছাটো বেছি ভাল আৰু পটককৈ মানে ৰ'দত শুকাই যাব আৰু গতিকে সেয়া পিছা হ'ল গোটেইখিনি পিছাৰ পিছত সেয়া ৰ'দত দিছোঁ মই আৰু সেইবাবে দুই তিনিদিন ৰ'দত দি দিম যেতিয়া একদম ধুনীয়া কৰকৰীয়া হৈ যাব মচমচীয়া হৈ যাব আৰু সেইবাবে ৰ'দত দি লৈছোঁ আৰু সেইখিনি আছে সেইখিনিও পিচি ল'ম আৰু সেয়া পিছা হৈ গ'ল সেইখিনি ৰ'দত দি দিছোঁ তাৰপিছত এয়া হৈ গ'ল ধুনীয়াকৈ সেইবাবে পিচি ললোঁ তাৰপিছত সেয়া দুপৰীয়ালৈ একে বনাব হ'লেই নহয় দুপৰীয়ালৈ সেয়া বনাই লৈছোঁ শ'ল মাছ শ'ল মাছ বনাম লাও সৈতে আৰু সেয়া লাও তাৰপিছত মোৰ হালধি লাগি গ'ল চব পুৰা হালধি হাতত এতিয়া লাওখিনি কাটি ল'ম গোটেইখিনি লাও মিহি মিহিকৈ সেইভাগে কাটি লৈ লৈছোঁ আৰু পাতল পাতলে তাৰপিছত মাছখিনি কাটি ল'লোঁ ধুই ল'লোঁ ভালকৈ এতিয়া নিমখ হালধি সানি লৈ লৈছোঁ আৰু তেল গৰম হ'ল এতিয়া মাছখিনি ভাজি লৈ লৈছোঁ আৰু ধুনীয়াকৈ ৰংচোৱা হোৱালৈকে তাৰপিছত ভজা হৈ গৈছে আৰু এই মাছ ভজা তেলতে মই এতিয়া দি দিছোঁ ইয়াত পিঁয়াজ আদা নহৰু হালধি নিমখ ধনিয়া পাউদাৰ আৰু জিৰা পাউদাৰ অকণমান দি দিছোঁ অন্য মছলা একো নাই পিঁয়াজখিনি দি ল'ম তেল এই মাছ ভজা তেলতে দি দিছোঁ আৰু পিঁয়াজখিনি ভাজি ল'ম ধুনীয়াকৈ ৰংচোৱা হোৱালৈকে তাৰপিছত ইয়াত দি দিম আৰু বাকীখিনি মছলা এয়া হ'ল হালধি নিমখ আৰু আদা নহৰু খুন্দি লৈছোঁ সেয়া খুন্দোৱাতে খুন্দি লৈছোঁ সেইখিনি দি লৈ ভালকৈ ধুনীয়াকৈ মজাই ল'ম আৰু সেইবাবে মজাই আছোঁ ধুনীয়াকৈ তাৰপিছত দি দিম এতিয়া লাওখিনি দি দিম পানী অকণমান আওকালি দি দিছোঁ প্লেটত পানী অকণ আওকালি দি দিছোঁ অকণমান মছলা লাগি আছিলে গতিকে অকণমান পানী অকণমান দি আকালি লৈ লৈছোঁ জগাই যিসকলে সেইভাগে বনাইছে তেওঁলোকেতো গম পাবই বাট নজনাসকলৰ সুবিধা হ'ব আৰু সেইবাবে কোনো যদি বনাই পোৱা নাই আজিলৈকে লাও হয়তো মাছ আৰু আমাৰ অসমৰ সকলোৱে বনাব জানেই বাট মানে তেতিয়া আৰু মই মোৰ ষ্টাৰ্টত বনাই দেখুৱাইছোঁ আৰু তাৰপিছত এয়া লাওখিনি দি লৈ লৈছোঁ এতিয়া গোটেইখিনি লাও দি লৈ ধুনীয়াকৈ মজাই ল'ম সেইবাবে এতিয়া অকণমান লৰাই দিছোঁ তাৰপিছত অলপ দেৰি ঢাকি থৈ দিম গেছটো মিডিয়ামত থয় আৰু সেয়া হৈ গৈছে তাৰপিছত এতিয়া মই দি দিছোঁ জলকীয়া আপুনি কিমান খায় এয়া হিচাপত কম বেছি দিব আৰু সেয়া মই জলকীয়া দি অকণমান দেৰি ঢাকি থৈ দিম মজাই ল'ম ধুনীয়াকৈ এতিয়া আকৌ এবাৰ লৰাই আহিছোঁ এয়া হৈ গৈছে মজোৱা ধুনীয়াকৈ লাওৰ পৰাও পানী ওলাই গ'ল মজিও গ'ল ধুনীয়াকৈ এতিয়া মই উতলোৱা গৰম পানী দি দিছোঁ আৰু দি লৈ এতিয়া অকণ উতল আহিব দিম ধুনীয়াকৈ আৰু তাৰপিছত উতল আহি গ'ল এতিয়া দি দিছোঁ ভাজি থোৱা মাছখিনি শ'ল মাছ একদম ধুনীয়া লাগিব ভাল লাগিব আৰু পাৰিলে আপুনি বিলাহী দিব পাৰিব কাৰণ মই বিলাহী দিয়া নাই ইয়াত পাৰিলে আপুনি যদি বিলাহী ভাল পায় বিলাহী দি দিব দুটামান তেতিয়া ভাল লাগিব চব্জিখিনি আৰু ধুনীয়া টেষ্টি হ'ব মজাকৈ ভাল লাগিব তাৰপিছত হৈ গ'ল চব্জি উতলোৱা হৈ গ'ল মাছো দিলোঁ অলপ দেৰি উতল আহিব দিলোঁ তাৰপিছত এতিয়া মই ধনিয়া দি দিছোঁ ধুনীয়াকৈ সেইবাবে আজিকালি চিজেন আৰু ধনিয়াৰ ছিজেন চব মানে চব্জি যি বনাওঁ ধনিয়া আনি দিলে মানে নহয়েই আৰু পিটিকা হওক বা চব্জি হওক তৰকাৰী হওক যি হওক মানে ধনিয়া দিলেহে ভাল লাগে গোন্ধটো ইমান মজা লাগে চব গাইছে এয়া আজি আপোনালোকক লাও তৰকাৰী বনাই দিলোঁ লগতে আলু পিটিকা দি দিছোঁ আলু পিটিকা ভাততে দিলোঁ তাৰপিছত এয়া তেল মিঠাতেল অকণমান দিছোঁ আৰু ৰঙা জলকীয়া দি দিছোঁ নিমখ নিমখ কিমান খায় সেয়া হিচাপত লৈ ল'ব নিমখ আৰু এয়া হ'ল ৰঙা জলকীয়া পুৰি দিছোঁ কি টেষ্টি মজা লাগিছে চব গাইছ আজি সেয়া আপোনালোকক দেখুৱাবলৈ কেনে লাগিছে জনাব তাৰপিছত এয়া মই হালধি শুকাব দিলোঁ তিনিদিন শুকোৱালোঁ ৰ'দত একদম ৰ'দ আজিকালি তেৰ তেৰে ৰ'দ দি আছে একদম খৰখৰীয়াকৈ শুকাই গৈছে তিনিদিনৰ পিছত এয়া মই পিচি লৈছোঁ মিক্সিত সেইভাগে আৰু গোটেইখিনি হালধি শুকুৱাই মেলি ধুনীয়াকৈ এতিয়া মিক্সিত পিচি ল'ম পাউডাৰ কৰি ল'ম চগাই যিসকলে সেইভাগে কৰিছে তেওঁলোকেতো গম পাবই বাথ নজনাসকলৰ সুবিধা হ'ব আৰু কোনোদিন সেইভাগে ঘৰত যদি পিচি পোৱা নাই তেওঁলোকৰ সুবিধা হ'ব কাৰণ আজিকালিতো মেচিন সুবিধা হ'ল মেচিনতে পিছা যায় ঘৰত পিছাটো বহুত কমেই হৈ গ'ল আজিকালি গতিকে সেয়া যি আপোনাক দেখুৱাইছোঁ আপোনালোকক দেখুৱাইছোঁ আৰু সেয়া মই পিচি ল'লোঁ ধুনীয়াকৈ আৰু সেয়া অহজে কেনেকৈ ঘৰতে পাউদাৰ কৰিব পৰা যায় গতিকে আপোনালোক আপোনালোকক এয়া দেখুৱাইছোঁ আৰু হালধি বহুত মেডিচিনত কাম আহে কাৰণ গাখীৰত যদি মিলাই খায় ৰাতি শোৱা শাকত তো বহুতেই ভাল বহুত এনাৰ্জি বজ কৰে মানে বহুত ভাল আৰু আপোনালোকে জানেই সকলোৱে হালধি কিহত ব্যৱহাৰ কৰা যায় আৰু ঘাঁহ লাগিলে বা ইনফেকশ্যন হ'লে বা যিকোনো তেনেকুৱা ক্ষেত্ৰত হালধিয়েই ব্যৱহাৰ কৰা যায় গতিকে আপোনালোকে জানেই সকলোৱে আৰু ঘৰতে যদি খেতি কৰি হালধি নিজে যদি উলিয়াব পাৰিলেতো আৰু বহুতেই ভাল কাৰণ বজাৰৰ আজিকালি বহুত কি কি মিলাই কব নোৱাৰোঁ কেমিকেল থাকে ইভেন মাৰ্কেটৰ পৰা হালধি লৈ আনিলেও পিঠাগুড়ি মিলাই থোৱা থাকে গতিকে নিচে ঘৰতে উলিয়াব পাৰিলেতো বহুতেই ভাল আৰু যদি খেতি কৰিব পাৰে সেইভাগে উলিয়াই নিজে যদি করব পাৰিলে ভাল আৰু পৰাপক্ষত মানে মোৰ বহুত ভাল লাগে এনেকুৱা গাঁৱৰ পৰি পৰিৱেশত থাকি হালধি গছ ৰুইছোঁ চব্জি পাচলি শাক পাচলি ঘৰৰ পিছফালে পিছাৰি এটা খুবেই ভাল লাগে মোৰ সেইবোৰ আৰু ইয়াত মোৰ একেবাৰে জেগা নাই তে বুলি মোৰ পদিনা হালধি আৰু আদা গছ মানধনিয়া জলকীয়া চব এভৰিথিং মানে কিবা না কিবা এজোপা লৈ লগাই থোৱা আছে খুবেই ভাল লাগে মোৰ সেইবোৰ আৰু গাঁৱৰ পৰিৱেশত থাকি গাঁৱত থাকি সেইবোৰ কৰিবলৈতো খুবেই ভাল লাগে মোৰ আৰু তেনেকুৱা নহয়ছে আৰু মই ভবামতে কাৰণ গাঁৱত গাঁৱৰ পৰা অকণমান বাহিৰত আছোঁ গতিকে সেইবিলাক পৰিৱেশৰ পৰা অকণমান বাহিৰত আছোঁ কিন্তু তে বুলি মই ইয়াতো মানে কৰিব চেষ্টা কৰোঁ আৰু সেইবোৰ মানে কোনো পালে এৰি নিদিওঁ আৰু মানে কিবা ন কিবা এটা কৰি মানে ভিজি থাকিব বিচাৰোঁ আৰু ভাল লাগে এইবোৰ কৰি থাকিবলৈ খুজৰি থাকিবলৈ গতিকে সেয়া আপোনালোকেও কৰি চাব চেষ্টা কৰিব সেইবাবে যদি জেগা আছে আপোনাৰ লগাব পৰা খুবেই ভাল সেয়া লগাই নিজে লগাই নিজে এনেকৈ খাব পৰা আৰু সেয়া আজি আপোনালোকক দেখাইছোঁ সেইভাগে আৰু তাৰপিছত যদি ভাল লাগিছে লাইক এটা কৰিবলৈ নাপাহৰিব আৰু সেইবাবে সেয়া উলিয়ালোঁ চব গাই হালধি ঘৰতে কেনেকৈ পাউডাৰ কৰিব লাগে ইয়াত আপোনালোকক আজি দেখালোঁ আৰু কেনে লাগিছে ভিডিঅ'টো চাই আপোনালোকে লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু চেনেলটো যদি নতুন হয় প্লিজ প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু আজিলৈ ইয়াতে আমৰিছোঁ আকৌ আহিম অন্যতী নতুন ভিডিঅ' লৈ তেতিয়ালৈকে বাই বাই